নমস্কাৰ আপোনালোকে মোৰ চেনেলত এইটো এনেকুৱা প্ৰথম ভিডিঅ' দেখা পাব যেটোত মানে কি মই আনবক্সিং কৰিম এটা বস্তু মানে একদম স্পেচিয়েল বস্তু লগতে মানে কি অকনমান ব্লগিং টাইপ বনাব চেষ্টা কৰি আছো সো আপোনালোকে জনাব কেনে লাগে চাই আৰু মানে কি ইমপ্ৰুভ কৰিলে ভিডিঅ'টো বেছি ভাল লাগিব হেতু জনাব আৰু লগতে আমি এনেকুৱা এটা স্পেচিয়েল বস্তু আনিব গৈ আছো মানে যেটোৰ দাম অৰিজিনাল দাম আছিল 70000 টকা কিন্তু আমি একদম কম দামতে কিনিম আৰু লগতে একদম স্পেচিয়েল ঠাই এটাত আনবক্সিং কৰিম সো বলক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰো বৰ্তমান আমি গৈ আছো উলুবাৰীলৈকে ফ্লিপকাৰ্টৰ পৰা আমাৰ যেটো বস্তু আহিব সেই বস্তুটো আমাৰ ইয়াতে মানে নাওকটা গুৰেশ্বৰ বা চাৰিআলি কতো ডেলিভাৰ নহয় সেইকাৰণে আমি দাদা এজনক উলুবাৰীত মানে এড্ৰেছটো দি দাদা এজনক বস্তুটো ৰাখি থব দিছো তাৰ পৰা গৈ আমি লৈ আহিম বস্তুটোৰ বিষয়ে মই অকনমান কৈ দিওঁ ফ্লিপকাৰ্টত যে বিগ বিলিয়ন ডে চলি আছিল তাত সকলোতকৈ বেছি মানে একদম বাম্পাৰ অফাৰ থকা বস্তুটোৱে আমি আনিব গৈ আছো আমি গুৰেশ্বৰ পালো মাজে মাজে দুটামান শ্বট ল'ম টেনশ্যন নল'ব গোটেইখিনি নেদেখাওঁ আপোনালোকক বৰ নকৰোঁ আৰু বৰ্তমান যদি আপোনালোকে ফ্লিপকাৰ্টত মাৰি চাই তাৰ প্ৰাইচটো আহি যাব 54,990 rupees কিন্তু মই কিমানত কিনিলোঁ সেইটো একদম শেষত কৈ আছোঁ মুক্তাবোৰ আহি পালোঁ ইয়াত অইন কিবা মানে অকণমান ডাঙৰকৈ পূজা এখন হয় কিন্তু এইবাৰ কৰোণাৰ কাৰণে এনেকুৱাকৈ থৈ দিছে আহিব পাৰে আপোনালোকে যদি চাই পূজা মই এসপ্তাহমান হ'ল ভিডিঅ' দিব পৰা নাই ফাৰ্ষ্ট কাৰণটো হ'ল প্ৰজেক্ট আৰু প্ৰেক্টিকেল আৰু তাৰ পিছত মানে প্ৰজেক্ট আৰু প্ৰেক্টিকেলৰ পিছতো যিখিনি টাইম উলিয়াইছিলোঁ সেই মানে টাইমখিনিত এটা ধুনীয়া ভিডিঅ'ৰ কাম কৰি আছিলোঁ যিটো আপোনালোকৰ ফালৰ পৰা মানে বনাব দিছিল কিন্তু অকণমান কেলকুলেশ্যনত গণ্ডগোল হৈ আছে যাৰ কাৰণে ভিডিঅ'টো কমপ্লিট হোৱা নাই যেতিয়া কমপ্লিট হৈ যাব আপোনালোকে নিশ্চয় পাব বহুত দিনৰ মূৰত দৰ্শন হ'ল গণেশ বাবা আপোনালোকেও চাই লওক আজিকালি দেখাই নাপায় বহুত কম দেখা পায় এয়া ননৰা বকুলতল বুঢ়াগোহাঁই থান প্ৰত্যেকবাৰে ইয়াতে বহুত মানে ডাঙৰকৈ পূজা হয় যাক আমি বেছিভাগে বকুলতলৰ পূজা বুলি জানো আৰু এইখন ইয়াৰ ছেকেণ্ড গেট আপোনালোকে যদি অহাবাৰ আহে ইয়াতে পূজা চাব আহিব পাৰে মানে যদি কৰোণা চৰোণা শেষ হৈ পূজা হয় আৰু এতিয়া আমি গাড়ীখনক অকণমান খুৱাই লওঁ পাই গ'লোঁ চাৰিআলি ইয়াতো আপোনালোকে পূজা চাব পাৰে পূজা হৈ আছে আৰু এইখন আমাৰ মৰমৰ কলেজখন পূৰা 5 বছৰৰ স্মৃতি আপুনি যদি PKCৰ লাইক এটা মাৰি দিয়ক চাৰিআলি পাৰ হৈ এইবাৰ আমি নেশ্যনেল হাইৱেত উঠিম এয়া আমি গোপেশ্বৰ দেৱালয় পালোঁ এইবাৰ আহিলে এইটো টোল গেট আপোনালোকে এতিয়া কওক মানে কমেণ্ট কৰি যে টোল গেটৰ পৰা আমাৰ কি লাভ হৈ আছে আৰু কি লছ হৈ আছে মানে লাভ বেছি হৈ আছে নে লছ বেছি হৈ আছে এটা কথা ভাবি চাওকচোন মানে যদি ইয়াত এম্বুলেঞ্চ আহে একফালেৰেও মানে যোৱা ঠাই নাই আপোনালোকে কমেণ্ট কৰি জনাবচোন কি ভাবে চাংচাৰী অভাৰ ব্ৰিজ পাই গ'লোঁ এয়া আমি শৰাইঘাটৰ দলং পাই গ'লোঁ আৰু ইয়াতো দেখা পাই আছে আপোনালোকে বহুত জাম আছে আৰু নিশ্চয় গুৱাহাটীতো বহুত জাম থাকিব ইয়াতে যিহেতু ইমান আছে গতিকে আমি মাজত ভিডিঅ' নকৰোঁ একদম উলুবাৰীত দেখা পাব এয়া আমি উলুবাৰী পাই গ'লোঁ মানে উলুবাৰী হনুমান মন্দিৰ পাই গ'লোঁ ইয়াৰ পৰা অকণমান খোজকাঢ়ি গ'লে আমি দাদাজনক লগ পাম আৰু তাত আমি বস্তুটো ল'ব পাৰিম হেল্ল' পেট্ৰল পাম্পটো পালোঁ আমি ঠিক আছে পাই গ'লোঁ আমাৰ সেই স্পেচিয়েল বস্তুটো এতিয়া আমি সেই স্পেচিয়েল ঠাইখনত যাম যাতে আমি ইয়াক আনবক্সিং কৰিব পাৰোঁ আমাৰ স্পেচিয়েল ঠাইখন পাই গ'লোঁ ইউনিভাৰ্চিটি নহয় দেই এই লেফ্ট চাইডে থকা ডক্টৰ ভূপেন হাজৰিকাদেৱৰ সমাধি ক্ষেত্ৰ কিন্তু
আমাৰ কপাল বেয়া আছিল সেইকাৰণে আজি মানে বন্ধ আছে কৰোনাৰ কাৰণে এনে বাহিৰত কাম চলি আছে সেইকাৰণে মই গম নাপাওঁ মানে বাহিৰত বহুতখিনি কাম চলি আছে ভিতৰৰ পৰা তলা মৰা আছে গতিকে আমি ইয়াতে আনবক্সিং কৰিব নোৱাৰিম কিন্তু বেলেগ এখন স্পেচিয়েল ঠাইত যাওঁ আমি বেলেগ এটা স্পেচিয়েল ঠাইত আহি গ'লোঁ আৰু এই ঠাইটো যদি আপোনালোকে চিনি পাইছে কমেণ্ট কৰি জনাওক আৰু ইয়াতে আমি এতিয়া আনবক্সিং কৰিম প্ৰথমতে এটা ডাঙৰ বাকচ আছে এই বাকচটো খুলি ভিতৰত আৰু দুটা বাকচ আছে এটা বেলেগত থলো আৰু ইয়াতে ওপৰত আছে 6GB 128GB আৰু তলত আছে ফেষ্টিভ স্পেচিয়েল লিমিটেড এডিশ্যন খুলি চাব ইয়াৰ ভিতৰত আৰু এটা বাকচ আছে পিছত খুলিম বাৰু থৈ দিম এইখন মচা কাপোৰ মানে চাফা কৰা আৰু এইটো মেইন বস্তু এইবিলাক ইউজাৰ মেনুৱেল আৰু কিবা কিবি আছে LG G8X থ্যাংক ইউ ইয়াৰ দামটো চাওক কিমান লিখা 72000 কিন্তু মই কিমানত আনিছো জানেনে 18740 টকা বিশ্বাস কৰক মই 18740 টকা আনিছো যেটো ফ্লিপকাৰ্ট বিগ বিলিয়ন ডে চলি আছিল তাত এইটো সবতকে বেছি মানে একদম বাম্পাৰ অফাৰ এইটোতে আছিল আৰু এইটো হাইলাইট কৰি ফ্লিপকাৰ্টে বেলেগ বেলেগ বস্তু সেল কৰি আছিল এইডাল হেডফোন ফ্লিপকাৰ্টৰ পৰা 12 ঘণ্টাৰ ভিতৰত এইটো মানে LG G8X মোবাইলটো 1,75,000 টানে বিক্ৰী কৰা হৈছে এইডাল ডাটা কেবল গতিকে ভাবি চাওক আপোনালোকে 18740 টকা বা 20000 কে যদি ধৰে 1,75,000 টা মোবাইলত কিমান টকা হ'ব আৰু এইটো সিঙ্গেল ফোনটোৰ কাৰণে বেক কভাৰ ওয়াৰেন্টি কাৰ্ড সিম ইজেক্টৰ আৰু এতিয়া আমি ডুৱেল স্ক্ৰিনৰ কাৰণে কি আছে এইখন মেইন বস্তু দেখাত ফ্লিপ কভাৰ যেন লাগে পুৰা মেইন মোবাইলটো ইয়াত কানেক্ট কৰি ল'ব লাগিব মানে তলত টাইপ সি এটা পিন আছে আৰু মোবাইলত যেটো টাইপ সি কি বুলি কয় এইটো পিন আছে তাত কানেক্ট হৈ যাব আৰু বৰ্তমান যদি আপোনালোকে ফ্লিপকাৰ্টত মাৰিছে বা বেলেগ আমাজনত চাই আকৌ হে 54990 रुपीजे পাব ইয়াৰ দাম এডাপ্টাৰডাল দিয়া নাই উলিয়াই ৰাখিছে ফ্লিপকাৰ্টৰ যিকিটা অফাৰত আছিল মোবাইল এইকেটাৰ পৰা এডাপ্টাৰডাল উলিয়াই ৰাখিছে কিয় মই গম নাপাওঁ গোটেইখিনি সেটআপ কৰাৰ পিছত সাইডত এটা অপচন আছে টাৰ্ন অন ডুৱেল স্ক্ৰিন ইয়া হৈ গ'ল আমাৰ ডুৱেল স্ক্ৰিন এটা দুইফালে আপোনালোকে যি ইচ্ছা কৰিব পাৰে ইয়াৰ স্পেসিফিকেশন বিলাক হ'ল 6GB 128GB আছে IP68 ৰেটিং আছে মানে আপোনালোকে 1.5 মিটাৰলৈকে পানীত ডুবাই দিব পাৰে মই বৰ্তমান হিটো কৰি নেদেখাও কাৰণ মোৰ ইমান ৰিস্ক ল'ব ইচ্ছা নাই ইন ডিসপ্লে ফিংগাৰপ্ৰিন্ট সেন্সৰ দুইখন 6.4 ইঞ্চ ফুল HD প্লাস ডিসপ্লে বেক ক্যামেৰা ডুৱেল এটা 12 মেগাপিক্সেল এটা 13 মেগাপিক্সেল মানে ওয়াইড এংগল ফ্ৰন্ট ক্যামেৰাত আছে 32 মেগাপিক্সেল আৰু ইয়াৰ ক্যামেৰা একদম মেনুৱেল সিস্টেম আছে মানে আপোনালোকে যি ইচ্ছা ৰাখে কৰিব পাৰে মেনুৱেলত 4000 mAh বেটাৰী চাৰ্জিং সিস্টেমটো ইয়াক আপ টু 21 ওয়াটলৈকে ফাষ্ট চাৰ্জিং সিস্টেম আছে প্ৰচেছৰ অক্টা-কোৰ কোৱালকম স্ন্যাপড্ৰাগন 855 আৰু কি লাগে 20000 रुपीजৰ ভিতৰত সবচে বেষ্ট মোবাইল মোৰ মতে আপোনালোকৰ মতে হয়নে নহয় জনাব চপাই দিলে ওপৰতো এখন ডিসপ্লে আছে মানে ইয়াৰ গোটেই মিলি তিনিখন ডিসপ্লে আছে ওপৰৰ যিখন সৰু ডিসপ্লে আছে এইখন টাইম আৰু নটিফিকেশনৰ কাৰণে ইউজ হয় মানে যদি জপৱাই থাকে যদি ফোন আহে ওপৰত নামটো লিখা যাব বা নাম্বাৰটো আহিব বা যদি ফোন নাহে টাইমটো আৰু নটিফিকেশন কি আছে ইয়াত আহি থাকিব এইটো ইয়াৰ ম্যাগনেটিক চাৰ্জাৰ ইয়াৰ যিটো ম্যাগনেট আছে বহুত মানে ষ্ট্ৰং কাৰণ মই যদি অকনমান দূৰত লৈ এৰি দিও নিজে নিজে টানি মানে লাগি ধৰে আৰু
যদি কোবাই দিওঁ পটককৈ পৰি নাযায় আৰু ইয়াৰ এফালে টাইপ চি ইউজ হয় আৰু এফালে মোবাইলটোৰ লগত কানেক্ট হৈ থাকে